तो हेलो दोस्तों, वीडियो बड़ी ऐप्स पे फास्ट एंड फ्यूरियस 9 हॉप एंड शो आ चुके हैं। आप उस ऐप्स को डाउनलोड करके फिल्म को देख सकते हो। वीडियो के डिस्क्रिप्शन में मैंने वो लिंक दे रखी है, आप वहाँ से भी डाउनलोड कर सकते हो। तो हेलो गाइस, आज पुनः एक वीडियो लो अपना लोग स्वागत जानसूँ। देखा गई जो आमार चारिफाले बटा चराय किसान हाँ कुकुरा फार्म मानु अति द्रुत गति आरम्भ कर बहुत भल कथा और मैं बहुत दिन आगरपर कर क्षेत्र मैं जथेष प्रफिट पाई। आपुनी भावक जो आपुनी चाकरी आशा कर गोटे जीवन तो नष्ट कर दिले সেই পয়সা দিয়ে মানে আজিকালি পয়সা দিয়ে চাকরি পাওয়া না যায় সাগে। সেই পয়সার যদি আপনি একটা ফার্ম খুলি লয় তেনে হলে মই ভাবো আপনি একটা জ্ঞানী মানুষের কাম করেছে। কেন চাকরি করলেও সেই বেলেগের আন্ডারত কাম করব লাগিব, যত নাকি আপনি ঘরত বহি বহি 40,000-15,000 টাকা মাহিলি আয় করব পারিব। তার কারণে মই ভাবো আপনি বটা চরার ফার্ম খুলি লক। কেন বটা চৰাই অতি সোনকালে কণী দিয়ে, ই 45 দিনৰ পৰাই কণী দিয়া আৰম্ভ কৰে আৰু 18 মাহলৈকে কণী দিয়ে। আমাৰ অসমত এই কণীৰ মূল্য 5 টকা হয়, য'ত নেকি বাংলাদেশত এই কণীৰ মূল্য হৈছে মাত্ৰ 2 টকা। যদি আপুনি 500টা বটা চৰাই বা কোয়েল বাৰ্ড পুহে তেনেহ'লে আপুনি ভাল এটা আয় মাহিলি আনিব পাৰিব। আজিৰ ভিডিঅ'টোৰ মূল উদ্দেশ্য হ'ল কোয়েল বাৰ্ড বা বটা চৰাই মতা নে মাইকী তাৰ চিনাক্তকৰণ। আমি বটা চৰাই পালন কৰোঁ ঠিকে, কিন্তু বটা চৰাইটো মতা নে মাইকী এইটো মই প্ৰথমতে চিনি পোৱা নাছিলোঁ। কিন্তু সময়ৰ লগে লগে শিকিলোঁ আৰু ময়ো ভাবোঁ এইটো আপুনিও শিকি লওক। কিয়নো আপুনি যিহেতু অলপ পইচা লগাইছে বটা চৰাই পোহাৰ আৰু ভাবিছে এইবোৰ কণীৰ কাৰণে পুহিম, সেই ক্ষেত্ৰত আপোনাৰ যদি জনা নাথাকে কোনখন মতা কোনখন মাইকী তেনেহ'লে সেই ক্ষেত্ৰত আপুনি অলপ লোকচানত পৰিলক্ষিত হ'ব পাৰে, যিটো নেকি মই নিবিচাৰোঁ। কিয়নো এই ধৰণৰ সৰু সুৰা ফাৰ্ম খুলি হাঁহ কুকুৰা পালন কৰা আমাৰ নিচিনা দুখীয়া মানুহৰে কৰে। তেনেহ'লে চাওক যেনেদৰে এই ফটো কেইডালত আপুনি চাই আছে, বাওঁফালৰটো মতা আৰু সোঁফালৰটো মাইকী, য'ত মতা বটা চৰাইৰ গলৰ তলত ৰঙা বৰণৰ হৈ থাকে, সেই ক্ষেত্ৰত মাইকী বটা চৰাইৰ গলৰ তলত কলা বৰণৰ সৰু সুৰা দাগ থাকে। আৰু মতা চৰাইটো মাইকীৰ তুলনাত অলপ ওখ বেছি হয়, য'ত নেকি মাইকীটো মতাৰ তুলনাত অলপ চাপৰ আৰু ফেট হয়। তেনেহ'লে এইখিনিয়ে পাৰ্থক্য, বাকী আপুনি এই ফটোকেইডাল চালেই গম পাই যাব। তেনেহ'লে আজিৰ ভিডিঅ'টোত এইখিনিয়ে। আপুনি যদি ভাবে ভিডিঅ'টো আপোনাৰ ভাবে অলপ উপকাৰী তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব, চেনেলটো সাবস্ক্রাইব করে লব যাতে ইয়ার পিছত মই ভিডিও আপলোড দিলে তার নোটিফিকেশন বিলাক আপোনালোকে পায়। মই কোয়েল বার্ড সম্পর্কীয় সকলো ধরনের ভিডিও আপনাদের কারণে লই আহিম। তেতালকে ভাল থাকক, সুখত থাকক, ধন্যবাদ।